এয়া অসমী আইৰ অনন্য সন্তান ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ সমাধিক্ষেত্ৰ। এই সমাধিক্ষেত্ৰ অসমৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ সন্মুখতে জালুকবাৰীত অৱস্থিত। এই বিশিষ্ট স্থানলৈ আমি যেতিয়া আহোঁ আমাৰ অনুভৱ হয় যে আমি এখন বিশিষ্ট স্থানত তীৰ্থক্ষেত্ৰত আছোঁ আৰু এই বিশিষ্ট ব্যক্তিগৰাকীৰ সান্নিধ্য লাভ কৰিছোঁ যেন অনুভৱ হয় যেতিয়া তাৰ ভিতৰলৈ সোমাই যাওঁ। সঁচাকৈ এটি বিশিষ্ট স্থান, যি স্থানত নিজকে ধন্য অনুভৱ কৰোঁ। What are you feeling? I am feeling good. Okay, nice place. Yes. Heaven, like a heaven. Heaven. Okay. আকাশী গংগা বিচৰা নাই, নাই বিচৰা স্বৰ্ণলংকাৰ, নিষ্ঠুৰ জীৱনৰ সংগ্ৰামত বিচাৰো মৰমৰ মাতে খাৰ। আকাশী গংগা বিচৰা নাই, মহা মহা সাগৰেৰে কত নালহৰ দেখিলোঁ, মহা মহা নগৰীতে কত নাবাত হেৰুৱালোঁ, মৰম জ্যোতিৰ পম খেদি খেদি, মৰম জ্যোতিৰ পম খেদি খেদি, বোৱালো গুপুতে অশ্ৰুধাৰ। নিষ্ঠুৰ জীৱনৰ সংগ্ৰামত বিচাৰো মৰমৰ মাতে খাৰ। আকাশী গংগা বিচৰা নাই, হয়তো নিতো হেজাৰ জনৰ হেজাৰ শৰাই পাওঁ, তথাপি কিয় বিশেষজনৰ মৰম বিচাৰি যাওঁ। মহা মহা নাদ ঘৰে ঘৰে কণ্ঠ শুনি নিগৰালোঁ, মহা মহা শ্ৰোতা জনতাৰে মুখত হাঁহি বিৰিঙালোঁ। ক্ষণিক মৌন পৰত কোনেনো, ক্ষণিক মৌন পৰত কোনেনো পাতলাব মোৰ দুখৰে ভাৰ। নিষ্ঠুৰ জীৱনৰ সংগ্ৰামত বিচাৰো মৰমৰ মাত এষাৰ। আকাশী গংগা বিচৰা নাই, নাই বিচৰা স্বৰ্ণ অলংকাৰ, নিষ্ঠুৰ জীৱনৰ সংগ্ৰামত বিচাৰো মৰমৰ মাত এষাৰ। আকাশী গংগা বিচৰা নাই। ভূপেন হাজৰিকাদেৱৰ প্ৰতিটো গীতে আমাৰ বাবে আলসুৱা আৰু অনন্য সম্পদ। তাৰ মাজত সিঁচৰিত হৈ থাকে আমাৰ জীৱনৰ প্ৰতিটো পথ, প্ৰতিটো দিশ, যাৰ মাজত আমি বিচাৰি পাওঁ মানৱীয়তা, আত্মবোধ আৰু জীৱনৰ লক্ষ্য খেদাৰ পৰম ঠিকনা। তাৰ বাবে আকৌ এটি বিশেষ গীত তেওঁৰ চৰণত। মানুহে মানুহৰ বাবে যদিহে অকণোনে ভাবে, অকণি সহানুভূতিৰে ভাবিব কোনেনো কোৱা সমনীয়া। মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ কোৱাল নদী
পাৰ হয় তোমাৰে সাহত তুমি হেৰুৱাবানো কি দুৰ্বল মানুহে যদি জীৱনৰ কোৱাল নদীত পাৰ হয় তোমাৰে সাহত তুমি হেৰুৱাবানো কি মানুহ যদি হে নহয় মানুহ দানৱ কাহানিও নহয় মানুহ যদি দানৱ কাহানিও বাহয় মানুহ লাজ পাব কোনেনো কোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতি ৰে ভাবিব কোনেনো কোৱা সমনীয়া মানুহে মানুহৰ বাবে হাজৰিকাদেৱৰ সোণত শুৱব গাচৰা সম্পদশালী সোণগুটি সিঁচাহি বিশিষ্ট গানসমূহে আমাৰ জীৱনৰ যৌৱনৰ বৃষ্টিত পাৱনা সানি তোলে আৰু স্নেহৰ বীজ সিঁচে সেই এটি বিশেষ গীত আকৌ গুণগুণালো স্নেহে আমাৰ শত শ্ৰাৱণৰ ধাৰাসাৰ বৃষ্টিৰ প্লাৱনানে যৌৱন বাসনাৰে কুপকুল পূৰ্ণ কৰে উন্মত্ত বাণী স্নেহ আমাৰ শত শ্ৰাৱণৰ ধাৰাসাৰ বৃষ্টিৰ প্লাৱনানে নিৰ্জন স্তব্ধ তিমিৰৰ পাৰ ভাঙি উজ্জ্বল জীৱনৰ জোৱাৰ আনে অপৰূপ বাৰিষাৰ তৰংগ ৰাখিয়ে নাচে নৱ সৃষ্টিৰ গানে যৌৱন বাসনাৰে কুপকুল পূৰ্ণ কৰে উন্মত্ত বাণী স্নেহে আমাৰ শত শ্ৰাৱণত ধাৰাসাৰ বৃষ্টিৰ প্লাৱনানে বিদ্যুৎ ক্ষিপ্ৰ নয়নে তোমাৰ মৌন ভাষাৰ উন্মাদনা সানে নিশ্বাসে মোৰ আশাৰ আশ্বাসত তৃপ্তিৰ পৰিধি নেমানে তৃপ্তিৰ পৰিধি নেমানে প্ৰীতিদিক বলয়ত গতিশীল গীত গাওঁ বজ্ৰৰ গৰ্জনে হাৰ মানে বৃষ্টিৰ তৃষ্ণাই মৌচুমী খেদি যায় আমাৰ দৃষ্টিয়েও লক্ষ্য জানে বৃষ্টিৰ তৃষ্ণাই মৌচুমী খেদি যায় আমাৰ দৃষ্টিয়েও লক্ষ্য জানে যৌৱন বাসনাৰে কুপকুল পূৰ্ণ কৰে উন্মত্ত বাণী স্নেহে আমাৰ শত শ্ৰাৱণত ধাৰাসাৰ বৃষ্টিৰ প্লাৱনানে বিদায় ক্ষণত এটি বিশেষ গীত মনলৈ আহে যেতিয়া তেওঁৰ কণ্ঠত নিগৰি উঠে বা সমাধি ক্ষেত্ৰত নিগৰি উঠে চৌদিশে এই বিশেষ গীতটি মই যেতিয়া এই জীৱনত মায়া এৰি গুচি যাম আশা কৰোঁ মোৰ চিতাৰ কাষত তোমাৰ সঁহাৰি পাম মই যেতিয়া এই জীৱনত মায়া এৰি গুচি যাম আৰু তেওঁৰ বিশেষ গীতটিৰ হিন্দী পৰশ যেতিয়া পৰে সেয়া আকৌ গুণগুণাই ভাল লাগে এয়ে ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাদেৱৰ প্ৰতিটো গীতে মই গাব নাজানিলেও প্ৰয়াস কৰোঁ ধন্যবাদ